25,000 16,000 গান মই গাইছো আপুনি নাই কোৱা চিধা কথা জুবিনা এটা প্ৰশ্ন মানে আপুনি ইয়ালে আহি মানে কেনেকুৱা লাগিছে আপোনাৰ ভাল লাগিছে বাৰু ছোৱালীবিলাক ধেৰ আছে ন অলপ লাচো লাগে ন এই ছোৱালীজনী মেকআপ কৰি আহিছে কিন্তু দেই জিলিকি আছে লাইটত তাক চিনেমা লৈ যাম মই খালি তখন চাপে হ'ল তাই কথাটো এইটো কোনজনী বা আপোনাৰ দেখা ছোৱালীজনী কেনেকৈ কৈ দিম ধেৰ ছোৱালী আছে নহয় জুবিন দা আৰু এটা কথা সুধো নেকি আপোনাৰ যে 7জনীমান গাৰ্লফ্ৰেণ্ড পঠালে কেনেকৈ পঠালে তোক পিছত কম অকলে বুজাই কম মই তোক দেই জুবিন দা আজি বৌ নাহিল নেকি গৰিমা বৌ গৰিমা নাই মই কৈছো তুমিয়ে যোৱা আজি মই নাযাওঁ তুমি ঘৰতে থাকা মই প্ৰগ্ৰামটো কৰি আহোঁ চবতে দিলো আৰু আপোনাৰ লগত কোনো অহা নাই নেকি চিকিউৰিটি আহিছে 5জন মান আহিছে মই কৈছো তোতে ব মই প্ৰগ্ৰামটো কৰি আহোঁ এজন এইজন হাঁহি আছে একো নাই জুবিন দা আপোনাৰ নতুন চিনেমাৰ বিষয়ে কি ক'ব ডক্টৰ টুবিলটো চাইছে নাই চাইছিলে হা ছোৱালীজনী চিঞৰি আছে চাইছে নাই তাকো ধৰিব নোৱাৰে আৰু চিনেমা আহিছে জুলু সেইখন ইংলিছত নোলাইছে কিন্তু সাংঘাতিক চিনেমা এখন চবেই চাব লাগিব চিনেমাখন বৰ ভাল সাগৰ বুলি এখন আহি আছে বাঘ বুলি এখন আহি আছে ধৰি লৈ যাম অসমীয়া চিনেমা চাম চাব নাই আচ্ছা ছবি চাব না চিনেমাখন বৰ ভাল কিন্তু দেই ওই মৰি ৰং লাগি যায় চুহি ৰং লাগি যায় বাকি খিনি কি মই যাওঁ তোতে গাই থাকো চবে আছে ভাল লাগিছে কিন্তু চিঞৰ অকণ লাগিছিল কিন্তু দেই দাদাই কৈ আছো পাগল কৰি দিলে জুবিন দা বোলে কি পাগল কৰি দিছো নে কি পাগল কৰি দিছো মই নিজে পাগলা আৰু পাগলা নহ'লে কাম নাইতো আজিকালি অলপ পাগলা হ'ব লাগিব কথাটো এইটো এই ডেকা ল'ৰা আছে নাই বাৰু আছে আমি নতুন প্ৰজন্ম ইচ্ছা কৰিলে চলাবও পাৰোঁ সলাবও পাৰোঁ জুবলি আজিকালি আপোনাৰ লগত গান নাগায় নেকি তাৰমানে ইটাৰ লগত তাই অকলে গান গাই আছিলো ল'ৰা এটাক ধমকি দি আছিলো তাই মই কৈছো মোৰ লগত গাব পাৰিব তাই কৈছো তই আহিবি গান গাবি আজিকালি নোগোৱা হ'ল ডাঙৰ দি চল তাই গান ন গান আজি মই নাগাওঁ কেতিয়াবা গান গাবলৈ মোৰ মন যায় কেতিয়াবা গান নাগাবলৈ মন যায় আজি মোৰ মন নাই মই আজি গান নাগাওঁ চিধা কথা জুবিন দা অসমত যিহেতু বানপানী আহি আছে এতিয়া বাৰিষা আহি আছে তেতিয়া আপুনি তাৰ ওপৰত কি ক'ব বানপানী ধেৰ টকা যায় মোৰ কাৰোবাৰ পঢ়া খৰচ কাৰোবাৰ কেঞ্চাৰ কাৰোবাৰ বানপানীত ঘৰ উঠি গ'ল দি থাকা 20,000 30,000 40,000 প্ৰগ্ৰেমৰ মোৰ পইচাই নাথাকে আজিলৈকে খাৰ কৰি ঘৰটোৱে বনাব পৰা নাই পইচাই পোৱা নাই আপোনালোকে পইচা দিলে বনাম আৰু